নমস্কাৰ মোৰ এজন লাৰ্নাৰছে মোক সুধিছিল যে মোৰ বিষয়ে বেয়াকৈ ক'বলৈ যত্ন নকৰিবা মোৰ বিষয়ে বেয়াকৈ ক'বলৈ যত্ন নকৰিবা এই বাক্যটো আমি কেনেদৰে ইংৰাজীত ক'ব পাৰো বা বেয়াকৈ কোৱাৰ ক্ষেত্ৰত আমি কি এনে ধৰণৰ ইংৰাজী ৱৰ্ড ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিব বিচাৰিছিল গতিকে তেখেতৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোক সকলোৱে নিশ্চয় ভাল পাব আৰু এই ভিডিওটোৰ পৰা আপোনালোকে জানিব পাৰিব বেয়াকৈ কোৱাৰ ক্ষেত্ৰত আমি কি ৱৰ্ড ব্যৱহাৰ কৰিব পাৰো আৰু যদি ভিডিওটো চাই ভাল পাই লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই লাইক কৰি না যায় প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি যাব আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে আমি কাৰোবাৰ বিষয়ে বেয়াকৈ কোৱা উচিত নহয় আমি কাৰোবাৰ বিষয়ে বেয়াকৈ কোৱা উচিত নহয় এই বেয়াকৈ কোৱাটোৰ কাৰণে আমি এটা ৱৰ্ড ব্যৱহাৰ কৰিব পাৰো সেই ৱৰ্ডটো হ'ল স্পীক ইল অফ মানে হ'ল কাৰোবাৰ বিষয়ে বেয়াকৈ কোৱা সো স্পীক ইল অফৰ পিছত আমি যেটো অবজেক্ট হয় অবজেক্টটো ব্যৱহাৰ কৰিম সো আমি কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বাবে আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল আছে এই চাৰিটা এক্সাম্পল চাওক আপোনালোকৰ কনসেপ্টটো ক্লিয়াৰ হৈ যাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে It was very difficult. So বাক্যটো সব কি কৈছে It was very difficult. এটো বৰ কষ্টকৰ আছিল মানে কঠিন আছিল কি কঠিন আছিল বাক্যটো সব কি কৈছে It was very difficult to speak ill of that product. এই বাক্যটো কি কৈছে It was very difficult. এটো খুব কষ্টকৰ আছিল এটো কোৱাটো টান আছিল কি কোৱাটো টান আছিল to speak ill of এইটোৰ বিষয়ে বেয়াকৈ কোৱাটো কোনটোৰ বিষয়ে speak ill of that product. সেই প্ৰডাক্টটোৰ বিষয়ে বেয়াকৈ কোৱাটো অলপ টান আছিল ধৰক প্ৰডাক্টটো খুব ভাল আছিল আপুনি বেয়াকৈ ক'ব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি কি ক'ব ইট ইজ ভেৰি ডিফিকাল্ট বা পাষ্টত হলে ইট ওয়াজ ভেৰি ডিফিকাল্ট টু স্পীক ইল অফ দ্যাট প্ৰডাক্ট সেই প্ৰডাক্টটোৰ বিষয়ে বেয়াকৈ কোৱাটো টান আছিল সো আপোনাৰ যিটো টেন্সত বাক্যটো দৰকাৰ হয় সেই টেন্সতে আপুনি স্পীক ইল অফ টু ব্যৱহাৰ কৰিব পাৰে সো নেক্সট এটা এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক I know she speaks ill of me. So বাক্যটো কি কৈছে চাওক I know মই জানো she speaks তাই কয় ill of me তাই মোৰ বিষয়ে বেয়াকৈ কয় বুলি মই জানো সো তেনেকুৱা ক্ষেত্ৰত এই বাক্যটো মই প্ৰেজেন্ট ইনডিফিনিটত ব্যৱহাৰ কৰিছো স্পীক্স কৈছো সো মই বাক্যটো কৈছো যে I know she speaks ill of me মই জানো তাই মোৰ বিষয়ে বেয়াকৈ কয় যদি আপুনি এটো পাষ্টত ক'ব লগা হয় তেতিয়া আপুনি কি ক'ব I know she spoke ill of me I know she spoke ill of me মই জানো তাই মোৰ বিষয়ে বেয়াকৈ কৈছিল যদি আপুনি ক'ব লগা হয় যে মই জানো তাই মোৰ বিষয়ে বেয়াকৈ কৈ আছে তেতিয়া আপুনি ক'ব I know she is speaking ill of me তাই মোৰ বিষয়ে বেয়াকৈ কৈ আছে যদি আপুনি কয় যে মই জানো তাই মোৰ বিষয়ে বেয়াকৈ কৈ আছিল I know she was speaking ill of me আপোনাৰ যেটো টেন্সত বাক্যটো দৰকাৰ হয় সেই টেন্সৰ মতে আপুনি স্পীক টু ইউজ কৰিব পাৰে এটা চাওক নেক্সট এটা এক্সাম্পল নেক্সট এক্সাম্পলটো কি কৈছে we shouldn't speak ill of anyone সো বাক্যটো কি কৈছে চাওক we shouldn't speak আমি কোৱা উচিত নহয় কি কোৱা উচিত নহয় ill of anyone কাৰোবাৰ বিষয়ে বেয়াকৈ কোৱা উচিত নহয় সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো we shouldn't speak ill of anyone আমি কাৰোবাৰ বিষয়ে বেয়াকৈ কোৱাটো উচিত নহয় ইয়াত ill মানে হল বেয়া ঠিক আছে এটা লাস্ট এক্সাম্পল আছে লাস্ট এক্সাম্পলটো সব কি কৈছে don't ever try to speak ill of me সো বাক্যটো কি কৈছে সব don't ever try to speak ill of me don't ever try কেতিয়াও যত্ন নকৰিবা কি যত্ন নকৰিবলৈ কৈছে don't ever try to speak ill of me মোৰ বিষয়ে বেয়াকৈ ক'বলৈ কেতিয়াও যত্ন নকৰিবা সো তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো যে don't ever try to speak ill of me মানে মোৰ বিষয়ে কেতিয়াও বেয়াকৈ ক'বলৈ যত্ন নকৰিবা এতিয়া আপোনালোকে স্ক্ৰিনত এটা বাক্য দেখিছে যে বাক্যটোত লিখা আছে তাই তোমাৰ বিষয়ে বেয়াকৈ কৈছিল তাই তোমাৰ বিষয়ে বেয়াকৈ কৈছিল এই বাক্যটো ইংৰাজীলৈ ট্ৰান্সলেট কৰিব লাগে আৰু আপোনালোকে এই ভিডিওটোৰ কমেন্ট বক্সত লিখিব লাগে আৰু যদি আপোনালোকৰ বাক্যবোৰ শুদ্ধ হয় ডেফিনেটলি মই আপোনালোকৰ সেন্টেন্সবোৰত হাৰ্ট দি দিবলৈ যত্ন কৰিম আশা কৰো এই ভিডিওটোৰ জৰিয়তে আপোনালোকে নিশ্চয় বুজিব পাৰিলে স্পীক ইল অফ আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু যদি আপোনাৰ কিবা টপিক আছে কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে আপোনালোকৰ টপিক বা কোৱেশ্চনটোৰ ওপৰতো মই ভিডিও বনাবলৈ যত্ন কৰিম আৰু যি সকলে অলৰেডি কমেন্ট বক্সৰ মাধ্যমেৰে বিভিন্ন টপিক দিছে তেখেতসকলৰ ভিডিওবোৰ লাহে লাহে মই বনাবলৈ আৰম্ভ কৰিছো আৰু খুব সোনকালে আপোনালোকে সেই ভিডিওবোৰ পাবলৈ আৰম্ভ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি লব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও